এইটো যদি দরকার হয় এইবিল করব পড়া যাব হয়তো পর্যক্রমে কিন্তু আমি এটা চাইছো জাস্ট আমি সিম্পলি আমি চাব আছে এসআই নিযুক্তি কেলেঙ্কারি তদন্ত যুদ্ধগতি চলি থাকার সময়তে রাজ্যত অনুষ্ঠিত হল এসআই পরীক্ষা অবশ্যে এয়া ২০ সেপ্টেম্বরত বাতিল হওয়া এসআই লিখিত পরীক্ষা নহয় এয়া হৈছে এসআই যোগ্যতা নির্ণায়ক বিশেষ পরীক্ষা শেহতীয়াকৈ নিযুক্তি লাভ করা ৩৪৯গৰাকী এসআই যোগ্যতাৰ নির্ণায়ক বিশেষ পরীক্ষা অনুষ্ঠিত করা হয় অসম আৰক্ষী সঞ্চালক প্রধানৰ উদ্যোগত ২০১৭ চনত পুলিশ ট্ৰেইনিং এবছৰীয়া প্রশিক্ষণৰ বাবে ভর্তি হওয়া নবনিযুক্ত উপ পৰিদৰ্শকসকলৰ প্রবেশন আৰম্ভ হৈছিল ২০১৮ চনৰ ২৪ অক্টোবৰত আৰু চলিত মাহৰ ২৪ অক্টোবৰত তেওঁলোকৰ এই যি সময়সীমা সেয়া সমাপ্ত কৰি চাকৰি যোগদান কৰাৰ পূৰ্বে আৰক্ষী সঞ্চালক প্ৰধানৰ উদ্যোগত অনুষ্ঠিত কৰা হয় এই বিশেষ পৰীক্ষা নতুনকৈ কৰ্তব্য যোগদান কৰিব লগা এইসকল আৰক্ষী বিষয়ৰ মানদণ্ড নিৰূপণৰ বাবে গ্ৰহণ কৰা হৈছে এই পদক্ষেপ এই পৰীক্ষাত সন্তোষজনক ফল প্ৰদৰ্শন নকৰা বিষয়াসকলৰ বৃদ্ধি হ'ব প্ৰশিক্ষণৰ ম্যাদ আনহাতে অতি নিম্ন ফল প্ৰদৰ্শন কৰা বিষয়াসকলে চাকৰি হেৰুৱাৰো সম্ভাৱনা আছে যে যিমান সাব ইন্সপেক্টৰ বৰ্তমান প্ৰবেশনত আছে সেই সাব ইন্সপেক্টৰ কিনিৰ মানে একচুৱেলি কিমান শিকিছে মানে হাউ মাচ ফিট দে আৰ কিমান মানে ৰেগুলাৰ চাকৰি বাৰে কিমান ফিট আছে এইটো জানিবলৈ ছাৰে এটা এছেচমেণ্ট টেষ্টটো ডিজাইন কৰিছে ৰেঞ্জ ডি এজি বিলাক চবক এইটো এছেচমেণ্ট টেষ্টটো কণ্ডাক্ট কৰিব দিছে অসম পুলিচত বৰ্তমান 349 প্ৰবেশনাৰী সাব ইন্সপেক্টৰ্ছ আছে 349 মানে এইটো জানিব লাগে অলমষ্ট ডাইৰেক্ট সাব ইন্সপেক্টৰ ভিতৰত 1/3 মানে তিনিজন সাব ইন্সপেক্টৰ ডাইৰেক্ট সাব ইন্সপেক্টৰ থাকিলে এজন যোৱাকালি টেষ্টত এটেণ্ড হৈছে আৰু টোটেল সাব ইন্সপেক্টৰ ভিতৰত অলমষ্ট 15% তো ইমান লাৰ্জ নম্বৰ যেতিয়া আছে নেচাৰেল এছেচমেণ্ট কৰাটো বহুত দৰকাৰ হয় এই এছেচমেণ্ট টেষ্ট এনেকুৱা ডিজাইন কৰা হৈছে মানে এটাতো হ'ল ৰিটেন এক্সামিনেশ্যন এটা মাল্টিপুল চইছ অবজেক্টিভ টাইপ এইটো যোৱাকালি হৈ গৈছে আৰু ইণ্টাৰভিউ আছে তেওঁলোকৰ চাইক'লজিকেল ট্ৰাইটছখিনি অবজাৰ্ভ কৰাৰ বাবে ইণ্টাৰভিউ পাছত তিনিটা টাইপৰ ফিল্ড চিচুৱেশ্যনটো দিয়া হ'ব এইটো নেক্সট উইক হ'ব এটা ক্ৰাইম চিনটো কেনেকুৱা চিকিউৰ কৰিব চিজ কৰিব মেপিং কৰিব আৰু তাৰ পাছত এখন চিচুৱেশ্যন হ'ব এটা ৰাইটিয়াছ চিচুৱেশ্যন ৰাইট চলি আছে তেতিয়া এজন সাব ইন্সপেক্টৰ হৈ পেলাই কেনেকুৱা কণ্ডাক্ট আৰু ইতিমধ্যে আমি জনাইছো কিদৰে পৰীক্ষা অনুষ্ঠিত কৰা হৈছে আৰু এই সন্দৰ্ভত আগবঢ়াইছো আমাৰ সাংবাদিক গৌতম বৰাৰ এক প্ৰতিবেদন অসম আৰক্ষীৰ সঞ্চালক প্ৰধান ডাঙৰীয়াই কিয়নো শেহতীয়া যে এছআই কেলেংকাৰী আমি দেখিবলৈ পাইছো যে ধনৰ বিনিময়ত টকা দি অপৰাধজনিত গোচৰত জড়িত থকাৰ অভিযুক্তই এই চাকৰিত যোগদান কৰিবৰ বাবে আগবাঢ়িছিল আৰু আপুনি কল্পনা কৰক যে হত্যাকাণ্ড অপহৰণৰ দৰে গোচৰত জড়িত কোনো লোকে টকাৰ বিনিময়ত যদি অসম আৰক্ষী এছ আই পদবীত চাকৰি লাভ কৰিলেহেঁতেন তেনেহ'লে তেওঁলোকে ভৱিষ্যতে যেতিয়া তেওঁলোকে কাৰ্যনিৰ্বাহ কৰিলেহেঁতেন কি পৰিস্থিতিৰ সৃষ্টি হ'লহেঁতেন এনেধৰণৰ ঘটনাসমূহে সচকিত কৰি তুলিছে উচ্চপদস্থ আৰক্ষী বিষয়াসকলক আৰু সেইবাবে আজিৰ পৰা তিনি বছৰ পূৰ্বে যেতিয়া নিযুক্তি লাভ কৰিছিলে অসম আৰক্ষী 349গৰাকী যুৱকে তেওঁলোকৰ ইতিমধ্যে প্ৰৱেশন পিৰিয়ড শেষ হোৱাৰ উপক্ৰম হৈছে 24 অক্টোবৰ তাৰিখে তেওঁলোকৰ যি দুবছৰীয়া প্ৰৱেশনৰ সময় সেয়া শেষ হ'ব আৰু তাৰ পূৰ্বে তেওঁলোকে নিৰ্ধাৰণ কৰিছে অসম আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে এক পদক্ষেপ গ্ৰহণ কৰিছে যে তেওঁলোকে কি শিকিলে তেওঁলোকে ট্ৰেইনিঙৰ সময়ত কি কি জানিলে বা তেওঁলোক প্ৰকৃততে যোগ্য হয়নে নহয় এই এছ আই চাকৰিটোৰ বাবে তাৰ বাবে যোগ্যতা নিৰূপক এক পৰীক্ষা তেওঁলোকে অনুষ্ঠিত কৰিছে 349গৰাকী এনেধৰণৰ প্ৰবেশনাৰী এছ আইৰ বাবে আৰু তাৰে 50 নম্বৰ হৈছে লিখিত পৰীক্ষা 15 নম্বৰ হৈছে মৌখিক পৰীক্ষা 5 নম্বৰ তেওঁলোকে যি যি থানাত কৰ্তব্যৰত অৱস্থাত আছিলে তাৰ ভাৰপ্ৰাপ্ত বিষয়াগৰাকীয়ে ইণ্টাৰনেল এছেচমেণ্ট হিচাপে 5 নম্বৰ দিব আৰু অতি আৰু আন 30 নম্বৰ হৈছে প্ৰেক্টিকেল পৰীক্ষা তাৰ সংবাদ মাধ্যমৰ সৈতে কেনেধৰণে বাৰ্তালাপ কৰিব লাগে বা খবৰৰ আদান প্ৰদান কৰিব লাগে কোনো পৰিস্থিতি উদ্ভৱ হ'লে ঠিক সেইদৰে এটা জটিল পৰিস্থিতি অৰ্থাৎ আইন শৃংখলাজনিত হিংসাত্মক পৰিস্থিতি কেনেধৰণে মোকাবিলা কৰিব লাগে তথা ক্ৰাইম চিনত গৈ কেনেধৰণে তদন্ত আগবঢ়াব লাগে এই 3টা প্ৰেক্টিকেল পৰীক্ষা অচিৰে অনুষ্ঠিত হ'ব আৰু মূল কথাটো হৈছে আমি বিশ্বস্ত সূত্ৰে জানিব পাৰিছোঁ যে এই পৰীক্ষাত যিসকলে অতিকৈ নিম্ন ফল প্ৰদৰ্শন কৰে তেওঁলোকক চাকৰিৰ পৰা অপসাৰণ কৰাৰ সম্ভাৱনাও বহু আছে আৰু যিসকলে নিম্ন ফল প্ৰদৰ্শন কৰে তেওঁলোকৰ যি প্ৰশিক্ষণৰ যি ম্যাদ সেই ম্যাদ পুনৰ বৃদ্ধি পাব অৰ্থাৎ তেওঁলোকে এই 24 অক্টোবৰ পিছতে কৰ্তব্যত যোগদান কৰিব নোৱাৰিব বা তেওঁলোকে কোনো যি তেওঁলোকে বিভিন্ন থানাত তেওঁলোকৰ স্থলাভিষিক্ত হ'লহেঁতেন সেয়া হ'ব নোৱাৰিব তেওঁলোকে পুনৰ পিটিছিলে যাব লাগিব আৰু খবৰ অব্যাহত থাকিব তাৰ পূৰ্বে সময় হৈছে খণ্ড বিৰতি।